এইখন এখন মহানগরী, কিন্তু মহানগরীর নামত দেখিবলৈ পোৱা গৈছে এক জরাজীর্ণ পরিবেশ। কালি নিশাটোত দেখিবলৈ পোৱা গৈছিল এজাক বৰষুণ দিছিল, আৰু এজাক বৰষুণৰ পাছতে দেখিবলৈ পোৱা গৈছে সমগ্র মহানগরীখন ডুব গৈছে, পানীত কৃত্রিম বানপানীত ডুব গৈছে। আমি মোৰ সহযোগী বিকাশক দেখুৱাবলৈ অনুৰোধ জনাম সমগ্র পরিবেশ। এয়া হৈছে বেলতলাৰ পরিবেশ। বেলতলা দেখিবলৈ পোৱা গৈছে পানীৰে ভৰপূৰ হৈ পৰিছে এইখিনি ঠাই, আৰু দেখিবলৈ পোৱা গৈছে কালিৰ নিশাৰ ভাগত এজাক মাত্র বৰষুণ দিছিল, সেই এজাক বৰষুণতে দেখিবলৈ পোৱা গৈছে পানী হৈ পৰিছে, গাড়ী মটৰ বা যান বাহন চলাচল কৰাত অসুবিধাৰ সৃষ্টি হৈছে। দৃশ্যাংশসমূহ আমি সমগ্র পরিবেশ দেখুৱাইছোঁ। এয়া হৈছে গুৱাহাটী মহানগরীৰ বেলতলাৰ পরিবেশ। দেখিবলৈ পোৱা গৈছে নলাসমূহ বন্ধ হৈ পৰিছে, যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে পানী এআঠু পানী হৈ পৰিছে এইখিনি ঠাইত। দেখা গৈছে পানী হৈ পৰিছে, যাতায়াত বা যান বাহনসমূহ চলাচল কৰিবলৈ বিপদ হৈ পৰিছে। কেনেদৰে তেওঁলোকে অহা যোৱা কৰিছে আমি সমগ্র পৰিবেশ দেখুৱাইছোঁ। দেখা গৈছে যে বিভিন্ন গুৱাহাটী মহানগৰীক পানী যোগানৰ বাবে বিভিন্ন জায়গায় বিভিন্ন ঠাইত দেখিবলৈ পোৱা গৈছে গাঁত খান্দি পানীৰ পাইপসমূহ বহুৱাইছে, কিন্তু সেই গাঁত খন্দাৰ পাছত দেখিবলৈ পোৱা গৈছে পানীৰ পাইপসমূহ বহোৱাৰ পাছতো কিন্তু বিভিন্ন ঠাইত গাঁত খান্দি থোৱা হৈছে, যাৰ ফলতেই কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল, কালি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিল এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল, আৰু সেই ভয়ংকৰ দুৰ্ঘটনা গণেশগুৰিত সংঘটিত হৈছিল। আৰু গণেশগুৰিত দেখিবলৈ পোৱা গৈছে এগৰাকী ছাত্ৰী, স্কুলীয় ছাত্ৰীৰ নিহত হৈছিল সেই ভয়ংকৰ দুৰ্ঘটনাটিত, থিতাতে নিহত হৈ গৈছিল। আৰু সেই ছাত্ৰীগৰাকী লিটল ফ্লাৱাৰ স্কুলৰ এগৰাকী ছাত্ৰী আছিল, একাদশ শ্ৰেণীৰ ছাত্ৰী আছিল। এতিয়া ক'বলৈ গ'লে এই ভুলটো কাৰ আচলতে, যিসমূহ গাঁতসমূহ খান্দি থোৱা আছে পানী যোগানৰ বাবে, যিসমূহ গাঁত খান্দি থোৱা আছে সেই পানী যোগানসমূহ, যিহেতু মহানগৰবাসীয়ে পানী পাইছে কিন্তু গাঁতসমূহ খান্দি থোৱাই আছে, গাঁতসমূহ পুতি দিয়া নাই, যাৰ ফলতেই নলা নৰ্দমাৰ সৃষ্টি হৈছে, বিভিন্ন গাঁতৰ সৃষ্টি হৈছে বিভিন্ন ঠাইত, গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত গাঁতৰ সৃষ্টি হৈছে, যাৰ ফলতেই দুৰ্ঘটনা সংঘটিত হৈছে। কালিৰ দিনটো তেনেদৰে এক দুৰ্ঘটনা সংঘটিত হ'ল, শোকাবহ দুৰ্ঘটনা সংঘটিত হ'ল, এগৰাকী ছাত্ৰী নিহত হ'ল। কিন্তু তাৰ পাছতো দেখিবলৈ পোৱা গৈছে কাণসাৰ নাই কৰ্তৃপক্ষৰ, বিভিন্ন জায়িকাৰ বিভিন্ন ঠিকাদাৰী প্ৰতিষ্ঠানসমূহে এনেদৰেই পানী যোগানৰ নামতেই বিভিন্ন গাঁত সৃষ্টি কৰিছে, গাঁত খান্দি তেওঁলোকে পানী যোগান দিয়াৰ বাবে, গুৱাহাটী মহানগৰীৰ পানী যোগান দিয়াৰ বাবে বিভিন্ন গাঁত খান্দিছে, কিন্তু সেই গাঁতসমূহ পুতি নিদিয়াৰ বাবে বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে। পূৰ্বতেও দেখিবলৈ পোৱা গৈছে বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, কালি দিনটোৰ সেই শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। এতিয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ, এয়া হৈছে বেলতলাৰ পৰিৱেশ। বেলতলাটো এনেদৰে দেখিবলৈ পোৱা গৈছে ৰাতি মাত্ৰ এজাক বৰষুণ দিয়াৰ পাছতে এনেদৰেই পানীৰে ভৰপূৰ হৈ পৰিছে সমগ্ৰ ৰাস্তাটো, পানীৰে ভৰপূৰ হৈ পৰিছে সমগ্ৰ পথটো, পানীৰে ভৰপূৰ হৈ পৰিছে, যাৰ বাবে এতিয়া যাতায়াত কৰিবলৈ অসুবিধাৰ সৃষ্টি হৈছে, অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল। যিসমূহ বাহন আছে, বাহন বা যিসমূহ লোকে তেওঁলোকৰ গাড়ীৰে যাত্ৰা কৰিছে, তেওঁলোকৰ বহুত অসুবিধাৰ সৃষ্টি হৈছে। আৰু এই সন্দৰ্ভত যিহেতু বিভিন্ন সময়ত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, আৰু এই সন্দৰ্ভত কৰ্তৃপক্ষই কি কেনেকুৱা ধৰণৰ পদক্ষেপ হাতত ল'ব সেয়া এতিয়া লক্ষণীয় বিষয় হৈ পৰিছে। যিহেতু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনা সংঘটিত হৈ যোৱাৰ বাবে বিভিন্ন লোক নিহত হয়, কালিৰ দিনটো এগৰাকী কণমানি ছাত্ৰী নিহত হ'ল, যাৰ ফলত এতিয়া শোকাবহ হৈ পৰিছে সমগ্ৰ ৰাজ্য, শোকত বিহ্বল হৈ পৰিছে সমগ্ৰ ৰাজ্য। এতিয়া দেখিবলৈ পোৱা গৈছে এগৰাকী ব্যক্তিয়ে দেখিবলৈ পোৱা গৈছে এটা বাল্টিত এনেদৰে পানী লৈ গৈ আছে, যিসমূহ পানী মহানগৰ ৰাজপথত জমা হৈছে এনেদৰেই পানী লৈ গৈ আছে। আৰু এনেদৰেই যদি এখন মহানগৰ যদি এনেদৰে পৰিৱেশ সৃষ্টি হয়, তেনেহ'লে কেনেকুৱা ধৰণৰ পৰিস্থিতি সৃষ্টি হ'ব বা কি কৰিব প্ৰশাসনে বা কি কৰিব কৰ্তৃপক্ষ, সেয়া লক্ষণীয় হ'ব, পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। যিহেতু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় বিভিন্ন দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনাৰ ফলতেই বহু নিৰীহ জনতাৰ নিহত হয় বা আহত হয়, তাৰপিছতো কিন্তু দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত সেই দুৰ্ঘটনা সংঘটিত হৈ নিহত হয় লোকসকল, কিন্তু তাৰপিছতো চকু মেল নেখায় কৰ্তৃপক্ষ। এতিয়া কি হ'ব আমি সবিশেষ জানিম, আমাৰ যিসমূহ গুৱাহাটী মহানগৰীৰ বাসিন্দা আছে, বাসিন্দাসকলে কি কয় আমি জানিম।